নমস্কাৰ। আজি ধেমাজি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ মহাৰজা জয়ন্তীৰ উপলক্ষে বিদ্যালয়ৰ সকলো ছাত্ৰ ছাত্ৰী, শিক্ষক শিক্ষয়িত্ৰী, বিশিষ্ট ব্যক্তিসকল আৰু ইয়াত উপস্থিত মানুহ ছাত্ৰ ছাত্ৰী আছে, সকলোকে মোৰ ফালৰ পৰা শুভেচ্ছা আৰু শুভকামনা জনাইছোঁ। গম পাইছোঁ তোমালোকে বহুত গৰমত থাকিব লগা হৈছে, বহুত ৰ'দ হৈছে। ময়ো এনেকুৱা এটা সময় পাৰ কৰি আহিছোঁ। ময়ো স্কুলত যিহেতু ইমান দিনৰ পিছত আহিছোঁ আৰু যিহেতু ময়ো এনেদৰে তোমালোকৰ নিচিনাকৈ ৰখি আছিলোঁ বা কোনোবা যদি ভাল মানুহ আহে তেওঁলোকলৈ কথা শুনিবৰ কাৰণে আৰু কিমান কষ্ট হৈছিলে মই বুজি পাইছোঁ। তাৰ বাবে মই বাৰে বাৰে কৈ আছোঁ যে তেওঁলোকক অকণমান কোৱাৰ পিছত তোমালোকে গুচি যাব পাৰিবা ছাইডলৈ। আৰু মোৰ বহুত ভাল লাগিছে আজি ধেমাজিত আহি, যিহেতু প্ৰথমবাৰৰ কাৰণে আহিছোঁ আৰু সকলোকে লগ পাইছোঁ, যিধৰণে সকলোৰে মৰম চেনেহখিনি পাইছোঁ, মোৰ বহুত বহুত ভাল লাগিছে। আৰু আশা কৰিছোঁ ধেমাজি উচ্চতৰ মাধ্যমিক বিদ্যালয় যাতে এনেদৰে আৰু ভৱিষ্যতলৈও যাতে বহুত ভাল কৰি থাকে আৰু ছাত্ৰ ছাত্ৰীসকলৰো উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। আৰু ইয়াতে ক'ব বিচাৰিছোঁ যে মই মোৰ যোনটো বক্সিঙৰ যাত্ৰা আৰম্ভ হৈছিলে এইটো 2012 চনৰ পৰা মই বক্সিঙত আহিছিলোঁ। এই স্পৰ্টছত প্ৰায় মই এতিয়া 14 ইয়েৰ্ছ হ'ল আৰু এই 14 বছৰত বহুতখিনি বস্তু শিকিবলৈ সক্ষম হ'লোঁ। স্কুলৰ পৰা অহাৰ পৰা এটা বেলেগ পৰিৱেশত গৈ তাত বিভিন্ন সমস্যাৰ সন্মুখীন হ'ব লগা হৈছিলে, সেই সকলো সমস্যাখিনি পাৰ কৰি নিজৰ যোনটো লক্ষ্য তাত মই আগবাঢ়ি যাবৰ কাৰণে চেষ্টা কৰিছিলোঁ। আৰু এইখিনিতে এটা কথা কওঁ যে আমাৰ যেতিয়া মই স্কুলত আছিলোঁ এটাৰ ফকৰা যোজনা আছিলে যে ভবা কথা নহয় সিদ্ধি, বাটত আছে কণা বৃদ্ধি। কিন্তু মই এই ফকৰা যোজনাটো মই সন্মতি নিদিওঁ, কাৰণ মই ভাবোঁ যে আমি যোনটো বস্তু ভাবোঁ সেই বস্তুটো আমি কৰিব পাৰোঁ বা সেই কথাটো আমি কৰি দেখাব পাৰোঁ। মই স্কুলত থকাৰ পৰা তোমালোকৰ বয়সৰ সময়ৰ পৰাই মই যিখিনি বস্তু মই সৰুতে ভাবিছিলোঁ সেই প্ৰতিটো বস্তুৱে মই আজি কৰিব পাৰিলোঁ। যদি মই সেই সময়ত যদি মই নাভাবিলোঁহেঁতেন যে মই অলিম্পিক খেলিম বা মোৰ সৰুতে সপোন আছিলে যে মই এজন পুলিচ অফিচাৰ হোৱাৰ, বহুত সৰু সৰু কথা, কিছুমান হাঁহি উঠা কথাও আমি বহুত কথা ভাবোঁ নহয় জানো। তাৰ ভিতৰত মই ভাবিছিলোঁ সৰুতে যে ফেমিলিত বেছি ওখ কোনো মানুহ নাই, তো মই ভাবিছিলোঁ মই ডাঙৰ হৈ মই বহুত ওখ হ'ম। আৰু মই ভাবিছিলোঁহে, কিন্তু সময়ে নিজে সেইটো বস্তু দেখাই দিলে মই মোৰ ফেমিলিৰ ভিতৰত সকলোতকৈ ওখও হ'ব পাৰিলোঁ। বস্তুটো ফানি হয়, কমেডি হয়, কিন্তু আমি এইটোৱে যে হয়, আমি সৰুতে যিটো বস্তু ভাবোঁ আমি যি হ'ব বিচাৰোঁ প্ৰতিটো বস্তুৱে আমি হ'ব পাৰোঁ। মই মোৰ জীৱনত প্ৰতিটো বস্তুৱে হ'ব পাৰিছোঁ আৰু মই বিশ্বাস কৰোঁ যাতে তোমালোকে যে যিটোৱে ভাবিবা যে মই ডক্টৰ হ'ম, মই ইঞ্জিনিয়াৰ হ'ম বা মই খেলত আগবাঢ়িম বা যিয়ে মই পাইলট হ'ম, নিশ্চয় হ'ব পাৰিবা। মাত্ৰ মনত ভাবিব লাগিব যে মই এইটো হ'ম আৰু কেনেকৈ হ'ব তোমালোকে নাজানা, তাৰ ওপৰত যদি কাম কৰা নিজে নিজে হৈ যাবা। তো সকলোকে মই আজি যিহেতু বহুত আৰু প্ৰতিযোগিতাও আছে তেওঁলোককো মই শুভেচ্ছা জনাইছোঁ যাতে তেওঁলোকে ভাল কৰে, খেলৰ ক্ষেত্ৰতো ভাল কৰে। যিহেতু মই খেলুৱৈ হয় চবকে মই উৎসাহ জনাওঁ যে খেলত অহাৰ বিচাৰোঁ। মই তোমালোককো কৈছোঁ খেলত যিহেতু ফিজিকেল ফিটনেছ হ'বৰ কাৰণে প্ৰয়োজন হয়, যদি প্ৰফেচনেলি কিবা এটা গেম নল'লেও ফিজিকেল ফিটনেছৰ কাৰণে সকলোৱে যাতে ৱৰ্কআউট কৰে, নিজক ফিট ৰাখে, কাৰণ আমি নিজে ফিট থাকিলে মানে আমাৰ মেণ্টেল হেল্থ ঠিক থাকে, আমি কিবা এটা ডিচিশ্যন ভালকৈ ল'ব পাৰোঁ আৰু ভালকৈ চিন্তা চৰ্চা কৰিব পাৰোঁ, পজিটিভ মাইণ্ডত থাকিব পাৰোঁ। তো সকলোকে শুভেচ্ছা জনাইছোঁ আৰু সকলোৰে উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। ধন্যবাদ। আপোনাক অকল ধেমাজিয়ে নহয় আমাৰ এইখন বিদ্যালয়লৈ স্বাগতম জনাইছোঁ। মোৰ নাম শ্ৰীমতী বিচিত্ৰা বৰা। আপুনি মাথো আমাৰ অসমৰে নহয়, ভাৰতৰে নহয়, গোটেই পৃথিৱীত এটা গৌৰৱ আনিছে। আৰু আপোনাক এটা কথা সুধিব বিচাৰোঁ যে আহি থকা প্ৰজন্মলৈ আপোনাৰ কল্পনা কেনেধৰণৰ? মোৰ যেতিয়াৰ পৰাই মই সৰুৰ পৰাই যিটো মই সপোন লৈ আগবাঢ়িছিলোঁ যে অলিম্পিকত যাম, মেডেল কঢ়িয়াই আনিম,
তারপর এটা মোর লক্ষ্য আসলে আমার অসমৰ কারণে কিনা করা, যেহেতু স্পোর্টসর ক্ষেত্র মানে যেহেতু ভাল করছো, তো মানে এই ক্ষেত্রে আরো যাতে লড়ালীক আগবাই নিব পারো, মোৰ এনেকুৱা কিছুমান পদক্ষেপ আছে ভবিষ্যতত যাক লৈ মই নতুন আগবাই নিবর কারণে কিছুমান চিন্তাধারা করা হয়েছে খেলৰ ক্ষেত্র, অকল বক্সিংতে নহয় সকলো গেমৰ ক্ষেত্র, আর অনাগত বস্তু সকলে দেখবলে পাব। ধন্যবাদ। প্রথম গিয়ে মানে ন্যাশনেল খেলেছিল, ন্যাশনেলত জিকি আহিছিল, জিকি অহার পিছত মই আকৌ নর্মেল যোনটো ডিস্ট্রিক্ট কম্পিটিশনতে হারি গৈছিলোঁ। তো এনেকুৱা বহুত সিটুয়েশন আহিছিলে যত হরা জিকা দুইটা বস্তু মই ফেস কৰিবলগা হৈছিলে, কিন্তু মোৰ দৃঢ় বিশ্বাস আছিলে যে মই পাৰিম, আৰু প্ৰতিদিনাই মই অলিম্পিকৰ কথা ভাবিছিলোঁ, আৰু সেই যিটো ভাবিছিলোঁ তাৰ কাৰণে কাম কৰিবৰ কাৰণে চেষ্টা কৰিছিলোঁ। প্ৰতিটো দিনকে মই নিজৰ বেটাৰ কৰিব চেষ্টা কৰিছিলোঁ। আজি মই যিটো হয় তাতকৈ কাইলৈ তাতকৈ যাতে বেছি পাৰোঁ, যিখিনি মোৰ উইকনেছ আছিলে সেইখিনিৰ ওপৰত কাম কৰিছিলোঁ, আৰু যোনখিনি মোৰ পজিটিভ বস্তু আছিলে সেইখিনিকো মই কাম কৰিছিলোঁ, সেইখিনি পজিটিভলি লৈ কাম কৰিছিলোঁ। তো গোটেই এটা দীঘলীয়া প্ৰচেছ আছিলে, কিন্তু মই ভাবোঁ মোৰ মনৰ বিশ্বাসটো বেছি ডাঙৰ আছিলে। যদি আমি মনৰ পৰা বিশ্বাস কৰোঁ যে মই পাৰিম বুলি, ৰাস্তা নিজে নিজে ওলাই যাব, আমি পাৰিমেই।